हेलो फ्रेंड আপোনালোকক মোৰ চেনেলটোলৈ স্বাগতম জনালো। আপোনালোকে চাই আছে মঞ্জু বিউটি কৰ্নাৰ্ছ আৰু মই মঞ্জু। ফ্ৰেন্ড আজি মই পিন্ধি আছো এইখনে শাড়ী। আজি মই আপোনালোকক দীঘল শাড়ী চুটি কৰি দেখুৱাম। এইখন শাড়ী দেখিছেনে পাৰ্টি ৱেৰ শাড়ী হয় আৰু এই শাড়ীখন পিন্ধিব মোৰ বহুত অসুবিধা হয়। যেতিয়া মই প্লেট কৰোঁ এফালে দীঘল এফালে চুটি হয় আৰু তলফালে বহুত বেয়া দেখি। এই শাড়ীখনে দেখুৱাম মই কেনেদৰে চুটি কৰি মই এই শাড়ীখন বনালোঁ ৰেডিমেড কৰি। সম্পূৰ্ণ ভিডিঅ'টো আপোনালোকে চাওক। প্ৰথমতে মই শাড়ীখন আঁচলটো পিন আপ কৰি ল'লোঁ সমানকৈ। যেনেকৈ আমি আঁচল লওঁ তেনেকৈ পিন আপ কৰি ল'লোঁ। কি হয় যিহেতু আমাক মেজাৰমেণ্ট এটা লাগিব। আমি যেতিয়া শাড়ীখন পিন আপ কৰি লওঁ আঁচলখিনি আমাক যিমানখিনি লাগে সেইমতে আপোনালোকে পিন এটা মাৰি ল'ব। আৰু যেতিয়া আপুনি শাড়ীখন ঘূৰাই ল'ব আমাৰ কমৰৰ সেইখিনিত যিখিনিৰ পৰা আমি প্লেট কৰোঁ সেইখিনিত ফ্ৰেণ্ড আপোনালোকে এটা পিন মাৰি ল'ব। যেনেদৰে মই ভিডিঅ'টো দেখুৱাইছোঁ তেনেদৰে আপোনালোকে কৰিব। মই শাড়ীখন ঘূৰাই লৈছোঁ, আপোনালোকে দেখিছেনে? ঠিক যেনেদৰে মই ঘূৰাই লৈছোঁ শাড়ীখন ঠিক সেইখিনিতে কমৰৰ ঠিক সেইখিনিতে এটা পিন মাৰি ল'ব। আৰু পিন মাৰা যিখিনি আপোনাৰ ঠাই সেইখিনিৰ পৰাই আমি প্লেট কৰোঁ নহয় জানো? কাৰণ কমৰৰ যিটো ভাঁজ সেইখিনি ভাঁজখিনি যদি আমি ভালকৈ সমানকৈ নলওঁ তেতিয়াও বেয়া দেখি আমাৰ। গতিকে মই পিন এটা মাৰি লৈ মই সমানে প্লেট কৰি ল'ম। আপোনালোকে ভিডিঅ'টো চাওক ভালদৰে কেনেকৈ মই বনাইছোঁ শাড়ীখন, তেতিয়া আপোনালোকে নিজেও বনাই ল'ব পাৰিব এইখন শাড়ী। ফ্ৰেণ্ড মই শাড়ীখন সম্পূৰ্ণভাৱে মাজৰ ভাগ প্লেট কৰি ল'লোঁ সমানকৈ। এতিয়া মই যিখিনি ঠাইত প্লেট কৰিছোঁ ফ্ৰেণ্ড সেইখিনিত মই আৰু এটা পিন কৰিছোঁ। কাৰণ পিন যেতিয়া আমি নামাৰোঁ তেতিয়াহ'লে আমাৰ হয়তো যিকেইটা প্লেট সেই প্লেটকেইটা দীঘল চুটি হ'ব পাৰে। সেইকাৰণে মই কমৰৰ ফালে যিখিনিৰ পৰা আমি প্লেট কৰোঁ সেইখিনি এটা পিন মাৰিছোঁ আৰু প্লেটকেইটা বনাই উঠিও মই এটা পিন মাৰিছোঁ ফ্ৰেণ্ড। আমাৰ চিলাই কৰিব সুবিধা হয়। এই যে মই হাতেদি ধৰিছোঁ ফ্ৰেণ্ড এইখিনিত মই এটা পিন মাৰিম। কাৰণ যেতিয়া মই চিলাই কৰিম যাতে সমানে হয় প্লেটকেইটা। তো ফ্ৰেণ্ড এতিয়া মই মেচিনলৈ যাওঁ আৰু আপোনালোকক সম্পূৰ্ণ ভিডিঅ'টো দেখুৱাওঁ। ফ্ৰেণ্ড মই যে প্লেট কৰি ল'লোঁ সেই প্লেট কৰি লোৱা ঠাইত মই পিন মাৰিছিলোঁ আৰু পিনটো খুলি মই সমানে এতিয়া মই চিলাই কৰিলোঁ। যিহেতু চিলাই সমান হ'ব লাগিব প্লেটকেইটা আৰু মই প্ৰথমে সমানে প্লেটকেইটা মই চিলাই ল'লোঁ। তাৰপিছত আমি তলফাললৈ যেতিয়া আমাৰ দীঘলে দীঘলে সমানে প্লেটকেইটা যায় ফ্ৰেণ্ড সেইখিনিও মই অকণমান চিলাই কৰিছোঁ। আপোনালোকে ভালদৰে মন কৰিব ভিডিঅ'টো মই কেনেদৰে চিলাই কৰিছোঁ। মই প্ৰথমতে ওপৰৰ ভাগ চিলাই কৰিছোঁ ফ্ৰেণ্ড সমানে প্লেটকেইটা। তাৰপিছত মই ফ্ৰেণ্ড আকৌ কোচকেইটা মিলাই লৈ মই দীঘলে দীঘলে তললৈকেও অকণমান চিলাই কৰিছোঁ যাতে প্লেটকেইটা একদম পাৰফেক্ট সমান হয়, আমাৰ যাতে পিন্ধিব আমাৰ অসুবিধা নহয়। যিহেতু আমি শাড়ীখন খুব সহজত পিন্ধিবৰ কাৰণে আমি বনাব ওলাইছোঁ, গতিকে আমি চিলাই কৰোঁতেও খুব অলপ সাৱধান হ'ব লাগিব। মই প্ৰথমে ওপৰৰখিনি সমানে চিলাই কৰিছোঁ। তাৰপিছত মই ফ্ৰেণ্ড দীঘলে দীঘলেও চিলাই কৰিছোঁ। আপোনালোকে মন কৰিব মোৰ ভিডিঅ'টো। ফ্ৰেণ্ড এই যে পিনটো এই পিনটো একচুৱেলি কমৰৰ পৰা আমি যিটো ঘূৰাই আনি আমি প্লেট কৰোঁ সেইখিনিতে মই এটা পিন কৰিছিলোঁ যাতে আমাৰ মেজাৰমেণ্ট এটা হয়। আমি যিহেতু আঁচলটো লোৱাৰ পিছত যোনখিনি ঠাইৰ পৰা আমি প্লেট বনাওঁ সেইখিনি ঠাইত মই এটা পিন আপ কৰিছিলোঁ। আৰু এতিয়া মই দেখিছেনে আপোনালোকে প্ৰথমে ওপৰৰখিনি মই চিলাই কৰিলোঁ। এতিয়া মই দীঘলে দীঘলে ফ্ৰেণ্ড প্লেটকেইটা সমান কৰি মই চিলাই কৰি আছোঁ। কাৰণ প্লেটকেইটা অকণমান দীঘলে চিলাই যদি আমি নকৰোঁ হয়তো আমাৰ অকণমান অসুবিধা হ'ব পাৰে। সেইকাৰণে মই অকণমান চিলাই কৰি লৈছোঁ তললৈকে, তেতিয়া আমাৰ পিন্ধোতে বহুতেই সুবিধা হ'ব। মই স্কাৰ্ট টাইপ চিলাই কৰা নাই যিহেতু আমি পেটিকোট পিন্ধা অভ্যাস আৰু মই পেটিকোটত সোমাই শাড়ীখন যেনেদৰে আমি পিন্ধোঁ তেনেদৰে কৰিছোঁ। বাছ খালি মই প্লেটকেইটা মই চিলাই কৰিছোঁ যাতে অসুবিধা নহয় আমাৰ পিন্ধা। এতিয়া দেখিছেনে ফ্ৰেণ্ড মোৰ সম্পূৰ্ণ হৈ গ'ল। এতিয়া মই আপোনালোকক ভিডিঅ'টো দেখুৱাম কেনেদৰে আমি পিন্ধিব পাৰোঁ খুব কম সময়ত আৰু ধুনীয়াকৈ আমি কম সময়তে আমি নিজে শাড়ীখন পিন্ধি ক'ৰবালৈকে আমি যাব পাৰোঁ। এয়া ফ্ৰেণ্ড মই শাড়ীখন পিন্ধিলোঁ। প্ৰথমে মই যেনেদৰে শাড়ীখন পিন্ধোঁ তেনেদৰে মই পেটিকোটত তেনেকৈ সোমাই ল'লোঁ। তাৰপিছত দেখিছেনে শাড়ীখন মই আঁচলতো একচুৱেলি সহজৰ কাৰণে আপোনালোকক ভিডিঅ'টো সৰু কৰিবৰ কাৰণে মই একচুৱেলি আঁচলতো মই পিন মাৰিছিলোঁ। জেনেৰেলি মই আঁচল সদায় মেলিয়েই পিন্ধোঁ, কিন্তু আপোনালোকক দেখুৱাবৰ কাৰণে মই আঁচলটোতো পিন মাৰিছিলোঁ সমানকৈ। এই যে মই প্লেটকেইটা বনালোঁ ফ্ৰেণ্ড দেখিছেনে খুব সুন্দৰকৈ প্লেটকেইটা একোৱে নকৰাকৈ আপুনি মই যেনেদৰে চিলাইছোঁ বাছ খালি মই পেটিকোটত সোমাই দিলোঁ।
তাৰপিছত এতিয়া মই শাড়ীখন ঘূৰাই মই আঁচলটো ধুনীয়াকৈ ল'ম। চাওকচোন কিমান কম সময়ৰ ভিতৰতে আমি শাড়ী এখন পিন্ধি উলিয়াব পাৰোঁ। এই দেখিছেনে, মই শাড়ীখন আঁচলটো এইকাৰণে পিন কৰিছিলোঁ যাতে খুব কম সময় আপোনালোকক দেখুৱাব পাৰোঁ। দেখিছেনে, শাড়ীখন জাষ্ট খালি এটা ৰাউণ্ড দিছোঁ পেটিকোটত সোমাই, আৰু আঁচলটো মই পিন কৰিলোঁ, আৰু যিটো মই প্লেট বনাইছোঁ চিলাই কৰিছোঁ একদম স্কাৰ্টৰ নিচিনা তৎক্ষণাত হৈ গ'ল পিন্ধা। এতিয়া ক'ৰবাত যাবলৈকে আমাক সময় নালাগিল, হয়নে ফ্ৰেণ্ড? আপোনালোকে যদি মেচিনৰ কাম অকণমান জানে ফ্ৰেণ্ড, আপোনালোকে এনেকৈ সুন্দৰকৈ শাড়ী দীঘল শাড়ী চুটি কৰিব পাৰে। এয়া দীঘলকৈ যিটো চিলাই মই কৰিছোঁ তললৈকে অকণমান, আপোনালোকে নিশ্চয় দেখিছে মোৰ ভিডিঅ'টোত, মই ওপৰ ফালেও চিলাই কৰিছিলোঁ আৰু অকণমান দীঘলৈ দিলেও চিলাই কৰিছিলোঁ। খুব কম সময়ৰ ভিতৰতে কাৰো সহায় নোলোৱাকৈ ফ্ৰেণ্ড আপোনালোকে এখন ধুনীয়া পাৰ্টি ৱেৰ শাড়ী পিন্ধি আপোনালোকে পাৰ্টিলৈ যাব পাৰিব। ফ্ৰেণ্ড খুব কম সময়ৰ ভিতৰতে আপোনালোকে শাড়ী এখন পিন্ধি ক'ৰবাত যাবলৈ পাৰিব। বহুতৰ ইচ্ছা যায় শাড়ী পিন্ধি ক'ৰবাত যাবলৈ, কিন্তু কাৰোবাৰ সহায় লাগে, চেণ্ডেল পিন্ধিব লাগে, দীঘল চুটি হৈ যায় নেকি, ক'ৰবাত জিভা ওলাই আছে নেকি, আমি যি প্লেট বনাওঁ সেই প্লেটকেইটা কিজানি বেয়া হৈছে, বহুত ধৰণৰ কথা আহি পৰে। আপুনি যদি মই এই ভিডিঅ'টোত বনোৱা ধৰণে যদি আপুনি এখন শাড়ী এনেকৈ চিলাই কৰি পিন্ধিব পাৰে, তেতিয়া খুব কম সময়ৰ ভিতৰতে আপুনি শাড়ী এখন পিন্ধি পাৰ্টিলৈ যাব পাৰিব। মই আশা কৰিলোঁ আপোনালোকে সকলোৱে মোৰ ফ্ৰেণ্ডখিনিয়ে এনেকৈ শাড়ী এখন বনাই পিন্ধিব আৰু কাৰো সহায় নোলোৱাকৈ পাৰ্টিলৈ যাব পাৰিব। মোৰ ভিডিঅ'টো কেনেকুৱা লাগিলে নিশ্চয় কমেণ্টত জনাব ফ্ৰেণ্ড, আৰু যদি ভাল লাগিছে নিশ্চয় ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব। ফ্ৰেণ্ড আজিৰ এই ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোকক নিশ্চয় কমেণ্টত জনাব। মই এই ভিডিঅ'টোত আপোনালোকক